আৰু ইফালে ঢিঙত নিশা ভয়ংকৰ অগ্নিকাণ্ড সম্পূৰ্ণৰূপে ভস্মীভূত সাতখনকৈ দোকান জুইত জাহাজাই লক্ষাধিক টকাৰ সামগ্ৰী অগ্নিনিৰ্বাপক বাহিনীৰ তৎপৰতা নিৰ্বাপন কৰা হয় জুই কোনো দুৰ্বৃত্তই অগ্নিসংযোগ কৰাৰ সন্দেহ ব্যৱসায়ীসকলৰ আৰু এবাৰ ঢিঙত দেখা গৈছে ভয়ংকৰ অগ্নিকাণ্ড ৰাজ্যৰ বিভিন্ন প্ৰান্তত কেইবাটাও অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হোৱাৰ সময়তে এবাৰ ঢিঙত এদৰে অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে আৰু সম্পূৰ্ণৰূপে জুইত ভস্মীভূত হৈছে সাতখনকৈ দোকান জুইত জাহাজাই লক্ষাধিক টকাৰ সা সামগ্ৰী অগ্নিনিৰ্বাপক বাহিনীৰ তৎপৰতা জুই নিৰ্বাপন কৰিবলৈ সক্ষম হয় কিন্তু কোনো দুৰ্বৃত্তই অগ্নিসংযোগ কৰাৰ সন্দেহ কৰিছে এই ব্যৱসায়ীসকলে আমি দৃশ্যাংশ দেখুৱাই আছোঁ নগাঁৱৰ ঢিঙৰ দৃশ্যাংশ এয়া এইদৰে দাও দাওকৈ জ্বলি উঠিছে জুইকুৰা আৰু নিশা এইদৰে ঢিঙত ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হ'ল সাতখনকৈ দোকান জুইত ভস্মীভূত হ'ল।